রাজধানী চহৰত ডকাইতৰ তাণ্ডৱ, খিৰিকীৰ ৰদ ভাঙি সোমাল ডকাইতৰ দল। আৰক্ষীয়ে গিজ গিজাই থকা মহানগৰীত পুৱতি নিশা এঘৰত সোমাল ডকাই। রাস্তায় ঘাটে পুলিশৰ পেট্রোলিং বাহন ঘূৰি ফুৰে যদিও ডকাইতৰ দলে বিনা দ্বিধাই প্ৰৱেশ কৰিলে নুনমাটিৰ এক নং আনন্দনগৰত থকা ইভা আইন কুল্লু নামৰ মহিলাগৰাকীৰ ঘৰত। সময় তেতিয়া 2:30 হৈছে। ছজনীয়া ডকাইতৰ দলে খিৰিকীৰ ৰদ ভাঙি প্ৰৱেশ কৰিছিল মহিলাগৰাকীৰ ঘৰত। তাৰ পাছতেই আৰম্ভ কৰিলে লুটপাট। মহিলাগৰাকী আৰু পুত্ৰক শুই থকা অৱস্থাতে হাত ভৰি বান্ধি মুখত খোপানি ডকাইতে লুটি নিলে নগদ 60,000 টকা আৰু 4,00,000 টকাৰ সোণৰ আ অলংকাৰ। পাকঘৰৰ খিৰিকীৰ ৰদ ভাঙি প্ৰৱেশ কৰিছিল ছজনীয়া ডকাইতৰ দলটোৱে। ডকাইতৰ দলে মাতৃপুত্ৰক ডিঙিত চোকা অস্ত্ৰ লগাই চিঞৰ বাখৰ নকৰিবলৈ ভাবুকি দিয়ে। ডকাইত 6 জন আছিলে। কি কিনিলে? কেছ, জুৱেলাৰিজ এইবোৰ। আচৰিত কথা যে ডকাইতৰ হাতত তথ্য আছিল বিধৱা মহিলাগৰাকীৰ লগত ধন থকাৰ কথা, কিয়নো কিছুদিন পূৰ্বে ইভা আইন কুল্লু নামৰ এই মহিলাগৰাকীয়ে মাটি বিক্ৰী কৰি লাভ কৰিছিল 80,00,000 টকা। কিন্তু ডকাইতৰ ভাগ্য বেয়া আছিল যে টকাখিনি বেংকত থোৱাৰ বাবে উদ্দেশ্য সফল নহ'ল। ডকাইতে এৰি থৈ যোৱা এযোৰ চেণ্ডেল, এটুকুৰা লোৰ অস্ত্ৰৰ পৰা এতিয়া নুনমাটি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। ইফালে নুনমাটি আৰক্ষীয়ে তদন্ত চলাই আব্দুল আলী আৰু খবীৰ আলী নামৰ দুজন ডকাইতক আটক কৰিছে এই সম্পৰ্কত। অৱশ্যে এতিয়াও নিশ্চিত নহয় এই দুজন লোকে ডকাইতিত জড়িত আছিল নে নাই। এই সম্পৰ্কত আৰক্ষীয়ে তদন্ত চলাই আছে, হয়তো পোহৰলৈ আহিব পৰৱৰ্তী সময়ত। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজধানী চহৰত ডকাইতৰ তাণ্ডৱ, খিৰিকীৰ ৰদ ভাঙি সোমাল ডকাইতৰ দল। আৰক্ষীয়ে গিজ গিজাই থকা মহানগৰীত পুৱতি নিশা এঘৰত সোমাল ডকাই। ৰাস্তাই ঘাটে পুলিচৰ পেট্ৰলিং বাহন ঘূৰি ফুৰে যদিও ডকাইতৰ দলে বিনা দ্বিধাই প্ৰৱেশ কৰিলে নুনমাটিৰ এক নং আনন্দনগৰত থকা ইভা আইন কুল্লু নামৰ মহিলাগৰাকীৰ ঘৰত। সময় তেতিয়া 2:30 হৈছে। ছজনীয়া ডকাইতৰ দলে খিৰিকীৰ ৰদ ভাঙি প্ৰৱেশ কৰিছিল মহিলাগৰাকীৰ ঘৰত। তাৰ পাছতেই আৰম্ভ কৰিলে লুটপাট। মহিলাগৰাকী আৰু পুত্ৰক শুই থকা অৱস্থাতে হাত ভৰি বান্ধি মুখত খোপানি ডকাইতে লুটি নিলে নগদ 60,000 টকা আৰু 4,00,000 টকাৰ সোণৰ আ অলংকাৰ। পাকঘৰৰ খিৰিকীৰ ৰদ ভাঙি প্ৰৱেশ কৰিছিল ছজনীয়া ডকাইতৰ দলটোৱে। ডকাইতৰ দলে মাতৃপুত্ৰক ডিঙিত চোকা অস্ত্ৰ লগাই চিঞৰ বাখৰ নকৰিবলৈ ভাবুকি দিয়ে। ডকাইত 6 জন আছিলে। কি কিনিলে? কেছ, জুৱেলাৰিজ এইবোৰ। আচৰিত কথা যে ডকাইতৰ হাতত তথ্য আছিল বিধৱা মহিলাগৰাকীৰ লগত ধন থকাৰ কথা, কিয়নো কিছুদিন পূৰ্বে ইভা আইন কুল্লু নামৰ এই মহিলাগৰাকীয়ে মাটি বিক্ৰী কৰি লাভ কৰিছিল 80,00,000 টকা। কিন্তু ডকাইতৰ ভাগ্য বেয়া আছিল যে টকাখিনি বেংকত থোৱাৰ বাবে উদ্দেশ্য সফল নহ'ল। ডকাইতে এৰি থৈ যোৱা এযোৰ চেণ্ডেল, এটুকুৰা লোৰ অস্ত্ৰৰ পৰা এতিয়া নুনমাটি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। ইফালে নুনমাটি আৰক্ষীয়ে তদন্ত চলাই আব্দুল আলী আৰু খবীৰ আলী নামৰ দুজন ডকাইতক আটক কৰিছে এই সম্পৰ্কত। অৱশ্যে এতিয়াও নিশ্চিত নহয় এই দুজন লোকে ডকাইতিত জড়িত আছিল নে নাই। এই সম্পৰ্কত আৰক্ষীয়ে তদন্ত চলাই আছে, হয়তো পোহৰলৈ আহিব পৰৱৰ্তী সময়ত। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।